পেগাসাস কাণ্ডক লৈ তোলপাৰ ভাৰতৰ ৰাজনীতি। পেগাসাসৰ ন্যায়িক তদন্তৰ দাবী বিৰোধীৰ। পেগাসাস ক্ৰাইভৰ দ্বাৰা মোবাইলৰ তথ্য চুৰি। পিছে কি এই পেগাসাস? ইজৰাইলৰ প্ৰতিষ্ঠান এনএছঅ'ই প্ৰস্তুত কৰি উলিওৱা পেগাসাস স্ক্রাইভৱেৰ সফটৱেৰে এতিয়া উত্তপ্ত কৰি তুলিছে ভাৰতৰ ৰাজনীতি। এই সফটৱেৰক লৈ আঙুলি উঠিছে মোদী চৰকাৰৰ প্ৰতি। এই পেগাসাস স্ক্রাইভৱেৰ সফটৱেৰে আপোনাৰ অজ্ঞাতে প্ৰৱেশ কৰিব পাৰে আপোনাৰ মোবাইলত। আপোনাৰ মোবাইলত মজুত থকা আপোনাৰ সকলো গোপনীয় তথ্য চুৰি কৰিব পাৰে এই সফটৱেৰে। আপুনি কব নোৱাৰাকৈ আপোনাক নিৰীক্ষণ কৰিব এই সফিষ্টিকেটেড সফটৱেৰটোৱে। আপোনাৰ মোবাইললৈ অহা এটা মিছ কলে যথেষ্ট আপোনাৰ মোবাইল হেক কৰিবলৈ। ইয়াৰ পিছত আপুনি কব নোৱাৰাকৈ আপোনাৰ অডিঅ কল ৰেকৰ্ড আৰু ভিডিঅ কল ৰেকৰ্ড চুৰি হ'ব সংকোপনে। এনএছএ প্ৰস্তুত কৰা এই সফটৱেৰ এতিয়া হৈ পৰিছে আতংকৰ কাৰণ। ইজৰাইলে প্ৰস্তুত কৰি উলিওৱা এই পেগাসাস স্পাইৱেৰ ভাৰতবৰ্ষৰ প্ৰায় 300 গৰাকী ব্যক্তিৰ মোবাইল ফোনৰ তথ্য আহৰণ অভিযোগ উত্থাপন হৈছে। এই তালিকাত আছে সাংসদ ৰাহুল গান্ধী, প্ৰাক্তন নিৰ্বাচনী আয়ুক্ত অশোক লাৱাছা, বিজেপি মন্ত্ৰী অশ্বিনী বৈষ্ণৱ আৰু প্ৰহ্লাদ পেটেলৰ লগতে প্ৰায় 40 গৰাকী সাংবাদিক আৰু মানৱ অধিকাৰ ৰক্ষকসকলৰ নাম। আপুনি শুনি আচৰিত হ'ব, এই পেগাসাস এপ্লিকেশ্যনৰ ৱেবছাইটত স্পষ্টকৈ লিখা আছে দেশৰ প্ৰতিৰক্ষাৰ বাবে সন্ত্ৰাসবাদ নাইকিয়া কৰিবলৈ এইসমূহ তথ্য চৰকাৰক যোগান ধৰা হয়। ইফালে এমিনেষ্টি ইণ্টাৰনেশ্যনেলে চলোৱা অনুসন্ধানত পোহৰলৈ অহা এই ভয়ংকৰ তথ্য বিশ্বৰ 16টা আগশাৰী সংবাদ সংস্থাই প্ৰচাৰ কৰিছে। সংবাদ সংস্থাই চলোৱা এই অনুসন্ধানত কেৱল কাৰ কাৰ মোবাইলৰ তথ্য চুৰি কৰা হৈছে সেয়াহে পোহৰলৈ আহিছে। এতিয়া বিভিন্নজনৰ মনত এটাই প্ৰশ্ন, এয়া সঁচাকৈয়ে এক আন্তঃৰাষ্ট্ৰীয় ষড়যন্ত্ৰনে নে সঁচাকৈয়ে অভিযোগ উত্থাপন কৰাৰ দৰে চৰকাৰে ব্যক্তি স্বাধীনতা হৰণ কৰিছে সেয়া সময়তহে লক্ষণীয় হ'ব। News Desk Report, News Time, Home.